নমস্কাৰ নমস্কাৰ, অন্যটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। মই ৰান্ধনীশালত বহিলোঁৱেই, ৰান্ধিবলৈ আৰম্ভ কৰিলোঁৱেই। আজি মাছ আনিছে, মাছ অলপ বনাম। জুইশালতে বহিলৈ মাছ বনাই আছোঁ। ৰ'দটো বহুত চোকা, গৰম, টোপনি খতি। কালি আচলতে ছেকেণ্ড শ্ব' হোৱা কথা নাছিল, হঠাৎ ছেকেণ্ড শ্ব' হৈ গ'ল। মানুহ বৰ বেছি নাছিল, মানুহ বৰ বেছি হোৱা নাই, তথাপিতো ছেকেণ্ড শ্ব'টো হৈ গ'ল। হৈ যোৱাৰ কাৰণে ঘৰ আহি পাওঁতে বহুত ৰাতি হ'ল, শোওঁতে হওঁতে প্ৰায় 2 বাজিলে। আৰু সোনকালে উঠিব লাগে, ঘৰ বুলি ক'লে ৰাতিপুৱা বাঢ়ি বনখিনি থাকে, গতিকে খুব সোনকালে উঠিলোঁ। টোপনি চকু মেলিব পৰা, ৰ'দলৈ চাবই নোৱাৰোঁ, মানে চকুকেইটা একদম জাপ খাই জাপ খাই যায়, ৰ'দলৈ চাবই পৰা নাই। ৰান্ধি বাঢ়ি সোনকালে আজৰি হৈ লওঁ বুলি ভাবিছোঁ, তেতিয়া আবেলি অলপমান হ'ব পাৰিম। সেইকাৰণে ৰন্ধাত মই আৰম্ভ কৰিলোঁ। এওঁ নাই, ওদালগুৰি গৈছে, মিটিঙত কিবা মিটিং আছে বোলে তেওঁলোকৰ, সেইকাৰণে তেওঁ ওদালগুৰি গুচি গ'ল। মাছ চাছ বজাৰ কৰি থৈ গ'ল, মই মাছ ভজাত আৰম্ভ কৰিছোঁৱেই। বেছি একো নবনাওঁ আজি, মাছৰ জোল এখন বনাম, আলু বিলাহী তেনেকৈ কৰি মিক্স কৰি জোল এখন বনাম, আৰু কিবা ভাজি এখন বনাম, তেনেকৈ চিম্পুলকৈ আজি তেনেকৈ হ'ব। আৰু দালি চালি নবনাওঁ বুলি কৈছোঁ, মাছৰ জোল বনালে দালি আচলতে নাখায়, তেনেকৈ নষ্ট হয়, সেইকাৰণে মাছৰ জোলকে বনাম, দালি নবনাওঁ। মাছ ভাজি আছোঁ, মাছ দহি গ'ল, দহি গ'ল, দহি গ'ল, দহি গ'ল। কেৰাহীখন আচলতে পাতল হৈ গৈছে, পুটুক পুটুক লাগি লাগি যায়। জুইকুৰা ডাঙৰ হৈছে নেকি? বেয়াকৈ দি গ'ল, হা? কোনে যায়? সোমবাৰ যায়। আজি চাউল দিব আহিব নেকি আকৌ? আৰু সকলোকে আগতীয়াকৈ দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা জনালোঁ, বহুত বহুত শুভেচ্ছা। আৰু সকলোৰে ভাল হওক, সকলোৱে পূজা দুৰ্গা মাৰ ওচৰতে সেৱা লওক, সকলোৰে ভাল হওক, সকলো জীৱনবিলাক সুন্দৰ হওক, যি বেয়া দিনবোৰ আঁতৰি সকলোৰে জীৱনলৈ ভাল দিন ঘূৰি আহক, তাকে বহুত বহুত শুভেচ্ছা জনালোঁ দুৰ্গা পূজাৰ। দেই সকলোকে শুভেচ্ছা জনাইছোঁ, সকলোৱে ভালকৈ পূজা চাব। আমাৰতো আৰু পূজা চোৱা নহয়েই, পূজা চোৱা নহয় মানে পূজাত কি হয়, আমাৰ থিয়েটাৰত থকা মানুহবিলাকৰ কেতিয়াও পূজা চোৱা নহয়। মই অৱশ্যে এবাৰ বিয়া হৈ অহাৰ পিছত ইয়াতে পাইছিলোঁ, অলপ ওচৰত পেণ্ডেল এটা আছিল, তাৰ পৰা অহা যোৱা কৰিছিলোঁ। এওঁ অনা নিয়া কৰিবলৈ বহুত দিগদাৰ হয় আচলতে পূজাত, তেওঁলোকৰ কিবাকিবি দায়িত্ব থাকে, দায়িত্ব থাকে যিহেতু তেওঁলোকে সেই দায়িত্বখিনি পালন কৰিব লাগে, কমিটিৰ লগত জড়িত থাকে, পূজা কমিটিৰ লগত। সেইকাৰণে মোৰ পূজা তেনেকৈ চোৱা নহয়, মোৰ বুলি নহয় আমাৰ থিয়েটাৰত থকা মানুহবিলাকৰ পূজা চোৱা নহয়। পূজাত আমাৰ মানে কি হয়, পূজা চোৱাতকৈ কোন মন্দিৰত কোন মাক দৰ্শন কৰিম, দুৰ্গা মাক দৰ্শন কৰিম, সেইটো আচলতে আমাৰ আলোচনা নহয়। আমাৰ আলোচনাৰ বিষয়টো হ'ল আমি শ্ব' কেইটা কৰিম, পূজাত আমাৰ কেইটা শ্ব' হ'ব, কোন কোন থিয়েটাৰ ওচৰত আছে, কম্পিটিশ্যন মানে কোন কোন থিয়েটাৰ ওচৰত আছে, আৰু কেনেকৈ আমি কম্পিটিশ্যন কৰিব পাৰোঁ, আৰু কেইটা শ্ব' কৰিব পাৰোঁ, আমাৰ সেইটোহে হিচাপ হয়। আমাৰ কেতিয়াও পূজা চোৱা নহয় থিয়েটাৰৰ শিল্পীসকল বিশেষকৈ। আৰু যিসকল ল'ৰা মানুহ, যিসকলে বিয়া কৰাইছে, বা যিবিলাক ল'ৰা মানুহ আছে আমাৰ শিল্পীসকলৰ কথা কৈছোঁ, বা ছেটিংছৰ লাইটৰ ল'ৰাবিলাকৰ কথা কৈছোঁ, তেওঁলোকে ইতিমধ্যে পূজাৰ আগতে পইচা পাতি লৈ নিজৰ পৰিয়াললৈ পঠাই দিয়ে। যদি ল'ৰা ছোৱালী আছে, ল'ৰা ছোৱালীক কৈ দিয়ে আৰু যে ছোৱালীক আমুক কাপোৰ, ল'ৰাক আমুক কাপোৰ, তুমি আমুক ল'বা, তামুক ল'বা, তেনেকৈ দি আজৰি হৈ যায়। কিন্তু নিজৰ কথা ভাবিবলৈ সময় নাই, নিজে পূজা চাব নোৱাৰে, বা পূজা চাবলৈ সেইখিনি হেৰি নিমিলে আৰু, সময় নিমিলে। যিখিনি সময়ত মানুহে পূজা চায়, সেইখিনি সময়ত আমি তাকো শ্ব' কৰি, দিনত প্ৰায় পূজাততো জানেই 2-3 শ্ব' হৈ থাকিব, গতিকে সেইখিনি সময়ত দিনত যিকণ সময় পোৱা যায় সেইখিনি সময় খোৱা যায়, আকৌ ঠিক 4 বজাৰ পৰা শ্ব'লৈ যোৱা যায়। গতিকে আমাৰ পূজা চোৱা নহয়, পূজা তেনেকৈ আমি ক'ৰবাত আমি সেৱা এটা কৰি মাৰ দৰ্শন কৰি লওঁ, কিন্তু পূজা তেনেকৈ চোৱা নহয়, পূজা চাবলৈ নাপাওঁ আৰু। সেইকাৰণে এবাৰ পূজাত কাপোৰো লোৱা নাই, নলওঁ, চোৱা নহয় যিহেতু, সেইকাৰণে কাপোৰ লোৱা নাই পূজাতে এইবাৰ। আপোনালোকে কাপোৰ কানি লৈছেনে, কোনে কোনে কাপোৰ কানি লৈছে জনাব, কি কি বজাৰ কৰিলে জনাব, আৰু পূজাত ক'ত ক'ত কোনে কোনে ক'ত ক'ত চাব জনাবচোন কমেণ্ট কৰি, ভাল লাগে আৰু।
আমাৰ মায়ে মানে কৈ আছে তুমি থাকিলে অলপ ভাল হয়, সহায় হয় অলপমান আৰু পূজাত, মানে মায়ে আমাৰ ঘৰৰ পৰা পূজাত শৰাই লৈ যায়, ঠগি বুলি কয় এফালে, শৰাই লৈ যায় মন্দিৰলৈ সদায়, আৰু শৰাই নিলে খুব সোনকালে যাব লাগে, 7টামান বজালৈ মন্দিৰত যাবই লাগে মানে। মই এবাৰ ক'ৰ পৰা আহি জানো প্ৰায় 7টা বজাত তাত পাবগৈ লাগে পানী তোলা, সপ্তমী দিনাখন পানী তোলা কথা থাকে, পানীও তুলি পাইছোঁ মই, খুব ভাল লাগে আচলতে। ঘৰত থাকোঁতে মাহঁতক পূজা নাপালোঁ বুলিয়ে ধৰকচোন, খুব সৰুৰ পৰা মই থিয়েটাৰতে আহিলোঁ যিহেতু মই 2002 চনৰ পৰা থিয়েটাৰৰ লগত জড়িত, গতিকে তেতিয়াৰ পৰা পূজা পোৱাই নাই। ঘৰত থাকোঁতে মাহঁত আছিলে শংকৰ সংঘৰ মানুহ, গতিকে পূজা চোৱাটো আমাৰ সিমান হেৰি নকৰে, পূজা চাবলৈ যাব লাগে বুলি বা পূজা চাব লাগে বুলি নাজানো আৰু, বেলুন এটা আনি দিয়ে দেউতাই, ঘৰতে বেলুনটো ফুলাই বহি থাকোঁ, আমি তেনেকুৱা আছিলোঁ সৰুতে, গতিকে পূজাৰ লগত ইমান হেৰি নাছিল। কিন্তু ইয়াত অহাৰ পিছত এবাৰ মই পূজা পাইছিলোঁ, পানী তুলিব গৈছিলোঁ সপ্তমী দিনাখন, মই ঘৰৰ পৰা শৰাই লৈ গৈছিলোঁ মাৰ লগত, ইমান যে ভাল লাগে, ইমান এটা পৰিৱেশটো খুব বেছি ভাল লাগে, চবেই নতুন নতুন কাপোৰ পিন্ধি আহে, পানী তুলিবলৈ যায় বোৱাৰীবিলাকে, ৰং বিৰঙৰ কাপোৰ কানি পিন্ধি, কি এটা উৎসৱমুখৰ পৰিৱেশ, মানে কেনেকুৱা যে ভাল লাগে নহয়। মই সেইবাৰ পাইছিলোঁ এই কৰোণা আগৰ বছৰ, মানে কৰোণা অহাৰ আগে আগে, তাৰপিছত এতিয়া সেইকাৰণে মায়ে কৈ আছে তুমি যদি এইকেইদিন আহিব পাৰিলা হয় মোৰো অলপ সহায় হ'ল হয়, মই শৰাই চৰাই লৈ যোৱাত সুবিধা হ'ল হয়, কিন্তু আহিব নোৱাৰিম, অলপ দূৰত থাকিম, এওঁ বিশেষকৈ আনিব যাব নোৱাৰে, ৰাতি 2টা শ্ব' কৰি এওঁ আকৌ টোপনি ক্ষতি কৰি মোক লৈ আহি ৰাতিপুৱাৰ পৰা তেওঁ আৰু পূজাত কমিটিৰ লগত জড়িত হৈ কিছুমান কাম কৰা তেওঁ অসুবিধা হয়, সেইকাৰণে আহিব নোৱাৰিম, সেইটো কাৰণে বেয়াও লাগিছে মায়ে তেনেকৈ কওঁতে। ঘৰকো সময় দিব নোৱাৰোঁ আমি, তাৰমানে ঘৰৰ মানুহে সময় বিচাৰিলেও সময় দিব নোৱাৰোঁ, বা নিজৰটো কথা ভাবিবলৈ নোৱাৰোঁৱে, নিজে ক'ত পূজা চাম কি কথা সেইখিনিতো নিজৰ কথা ভাবিবলৈ সময় নাই বা সময় নাপাওঁ ভাবিবলৈ, কিন্তু ঘৰৰ মানুহকো সময় দিব নোৱাৰোঁ যে অলপ বেয়া লাগিছে মনটো মায়ে ৰাতিপুৱা তেনেকৈ কওঁতে, উপায় নাই আৰু, কি কৰিম ন। পূজাত আমি থাকিম প্ৰথমটো ষষ্ঠী সপ্তমী আৰু অষ্টমী থাকিম আমি বুৰ্কা পানীটামা বুলি এটা জেগা চাংচাৰীৰ পৰা অলপ ভিতৰত, আৰু দ্বিতীয়টো থাকিম আমি বেলসৰ বিল্লেশ্বৰ দেৱালয় বুলি কয় আচলতে, যিটো মন্দিৰ হয়, যিটো ডাঙৰ পূজা হয় অসমৰ ভিতৰতে, ডাঙৰ পূজা বুলি কোৱা হয়, বহুত ডাঙৰ পূজাবিলাকৰ ভিতৰত, অসমৰ ভিতৰত বহুত ডাঙৰ পূজাবিলাকৰ ভিতৰত সেয়া এভাগ ভাল ডাঙৰ পূজা, দুৰ্গা পূজা বিল্লেশ্বৰ দেৱালয়ত হয়, জেগাখিনিৰ নাম বেলসৰ নলবাৰী ডিষ্ট্ৰিক্টত হয়, বহুত ডাঙৰ পূজা, যিসকলে জানেতো জানেই, যিসকলে নাজানে তেওঁলোকৰ কাৰণে ক'লোঁ বহুত বেছি ডাঙৰ পূজা হয়, যিসকলে পূজা মানে আৰু সেইসকলৰ কাৰণে, আৰু তাতে মহ বলি দিয়া হয় অষ্টমীৰ দিনা, অষ্টমী আছিলে নে নৱমী আছিলে, নৱমী হ'ব বোধহয়, অষ্টমী নে নৱমী কোনোবা দিনাখন মহ বলি দিয়ে, বহুত বহুত মহ বলি দিয়ে, বহুত তা, আৰু ইমানেই মানুহ হয়, আমি যিখিনি সময়ত পাওঁগৈ মানে থিয়েটাৰৰ কি, আমি বিল্লেশ্বৰ দেৱালয় মানে বেলসত যেতিয়া আমি যাওঁ সেইখিনি সময়ত হেৰি হয়, সোনকালে পোৱাকৈ আমি গুচি যাওঁ, গ'লে কি হ'ব, আমি মানুহ মানে থকা জেগাবিলাক য'ত দিয়ে, আমি যদি মন্দিৰৰ ৰাস্তাইদি কিবা কাৰণে যাব লগা হয় সাংঘাতিক, মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, মই দেখুৱাম পৰিৱেশটো দেখাম, আমি সেইদিনাখনেই যাম চাগে, বহুত দূৰ দূৰণিলৈকে মানুহৰ ভিৰ, আপুনি থিয় হৈ দিয়ক ঠেলি ঠেলি নি, আপোনাক প্ৰায় 2 কিলোমিটাৰ চাৰিওফালে যিমান ৰাস্তা আছে 2 কিলোমিটাৰ মানলৈকে মানুহৰ ভিৰ লাগে, মই এবাৰ সেইটো পৰিৱেশ পাইছোঁ মানে, সেইটো হৈ তাৰমানে ঠেলি নি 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 আপোনাক মন্দিৰ পোৱাই দিব, মানে ইমান বেছি মানুহ হয়, মই অৱশ্যে বলি বিধান নামানো, মই বলিটো মই ছাপোৰ্ট নকৰোঁ হা, কোনোবাই কৰে যদি আপোনালোকৰ বেয়া নাপাব, সেইটো চবৰে নিজৰ কথা দিয়কচোন, মনৰ কথা, কোনোবাই যদি ছাপোৰ্ট কৰেও বলিটো যদি মানেও বেয়া নাপাব, মই নামানো মানে, মই নামানো, মোৰ য'ত মই বিয়া হৈছোঁ এওঁলোকৰ পৰিয়ালেও নামানে, আৰু মোৰ মাহঁতৰ পৰিয়ালেতো নুশুনে কোনো কাৰণে, গতিকে আমি বলি বিধান নামানো, তথাপিতো তাত মানে যিসকলে মানে, বহুত মইহে নামানো মোৰ দৰে বা অলপ মানুহে নামানো তেনেকুৱা, আৰু বহুত বহুত মানুহে মানে নহয়, বহুত হাজাৰ হাজাৰ মানুহে মাতে মানে, গতিকে ইমান হাজাৰ হাজাৰ মানুহ আহে, ইমান হাজাৰ হাজাৰ ভক্ত, কোনোবা এবছৰটো 21টা নে কিমান দিছিলে বোলে মহ বুলি, আৰু তালৈ গ'লে গম পোৱা যায় ইমান বেছি পৰিৱেশটো, ইমান বেছি মানুহৰ ভিৰ, এইবাৰ যিহেতু কৰোণা চৰোণাও শেষ হৈছে, এইবাৰ খুব পৰিৱেশ ভাল হৈছে, গতিকে এইবাৰ চাগে সাংঘাতিক হ'ব, মই আপোনালোকক দেখাম, দেখাবলৈ চেষ্টা কৰিম, তাৰমানে সাংঘাতিক বেলেগ ধৰণৰ এটা পৰিৱেশ, মানে আপুনি দেখিলে আচৰিত হ'ব, নেদেখালৈকে বিশ্বাস কৰিব নোৱাৰিব যে কেনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি হয়, কেনেকুৱা মানুহ হয়, দেখাসকলেহে গম পায়, মানে সাংঘাতিক এটা পৰিৱেশ হয়, মানে সাংঘাতিক, আৰু মানে মানুহবিলাক বিৰাট ভক্তসকল আচলতে বিৰাট মানে হেৰি আৰু, মানে বিল্লেশ্বৰ দেৱালয়ৰ মানে পূজা বুলি ক'লে, বেলসৰৰ পূজা বুলি ক'লে যায় আৰু মানুহবিলাকে চাবলৈ, বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে, তাকে য'ত আমি বুৰ্কাত কৰিম, বুৰ্কাত সৰু পূজা এখন হয়, বহুত বেছি ডাঙৰ নহয়, তাতো মানুহ হয় ওচৰ পাঁজৰ মানুহবিলাক, কিন্তু বেলসৰৰ নিচিনা ডাঙৰ পূজা নহয়,
আমাৰ ইয়াতো কেইবাখনো পূজা হয় খৈৰাবাৰীত, ওচৰে পাঁজৰে কেইবাখনো তিনি চাৰিখনমান পূজা হয় নেকি। গতিকে মইতো চাব নাপাওঁ, আমাৰ দুৰ্গা মন্দিৰত হয়, আমাৰ এভাগ স্থায়ী মন্দিৰেই আছে দুৰ্গা মন্দিৰ, তাতেই হ'ব। মইতো মোৰ এইটো সৌভাগ্য দুৰ্ভাগ্য দুৰ্ভাগ্য মই চাব নাপাম। গতিকে মনটো বেয়া কৰি লাভ নাই, কৰ্মৰ ক্ষেত্ৰত বা কৰ্মৰ নিজৰ কৰ্মৰ কাৰণে যাবই লাগিব, আমাৰ যিহেতু নাইট ডিউটি। তাৰমানে এটা কাৰণে ভাল, যিসকলে দিনত ডিউটি কৰে, অফিচিয়েল যিবিলাকে কাম কৰে দিনত কৰে, পাৰ্ট টাইম হওক, যিয়ে নহওক, যি কামেই নকৰক কিয় দিনত কৰে, তেওঁলোকৰ কাৰণে ভাল। আমি যে ৰাতি কৰোঁ, আমি মানে নাপাওঁ, সেইকাৰণে একোৱে নাপাওঁ, মানে ৰাতি কৰোঁ যে আমাৰ ডিউটিটো ৰাতি হৈ যায়, গতিকে দিগদাৰ হয় আৰু মিলাবলৈ। মন বেয়া নকৰোঁ ন, মন বেয়া কৰিবলগীয়া একো নাই, নিজৰ কৰ্মক্ষেত্ৰত যাবই লাগিব, গতিকে সেইটো লৈ মন বেয়া নকৰোঁ। নাপাওঁ আৰু পূজা, ঘৰত নাপাওঁ, বাহিৰত পাম, ঘৰত নাপাওঁ। যেন মই কিন্তু যিকোনো এদিন মিলাই পেলাই দুৰ্গা মাক দৰ্শন কৰোঁ, সেৱা এভাগ লওঁগৈ তেখেতৰ ওচৰলৈ, দুৰ্গা মাক ওচৰলৈ গৈ সেৱা এভাগ লওঁগৈ। কিন্তু যিকোনো এদিন মিলাই লওঁ, কোনোবা এটা দিন মিলাই পেলাই যাওঁ, আপোনালোককো যোনদিনা যাওঁ দেখাম, য'ত যাওঁ যোনদিনা যাওঁ দেখাম আৰু পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম। এতিয়া মোৰ ভাত পানী বনোৱা হৈ গ'ল, মাছৰ আঞ্জা বনালোঁ, ভেন্দি ভাজিলোঁ আৰু মাছৰ পিটিকা এটা বনাইছোঁ। মই কি কৰোঁ, মাছটো তেনেকুৱা কৰে নাই আপোনালোকে কোনোবাই কোনোবাই, মই কি কৰোঁ, মাছটো ফ্ৰাই কৰাৰ পিছত মাছৰ কাঁইট ঠাইতবিলাক আঁতৰাই দিওঁ, দি অলপ আদা, দুফুট দুফুটামান নহৰু আৰু পিঁয়াজ অলপ দি, আৰু যিসকলে জলাখাই জলকীয়া দিব পাৰে, কেঁচা জলকীয়া দুটামান দি, সেই বস্তুখিনি আকৌ মিক্সিত মই মাৰি দিওঁ। মিক্সিত মাৰি দিয়াৰ পিছত ধুনীয়া পেষ্ট এটা হয়, খাই খুব ভাল লাগে। তেনেকৈ খাই চাবচোন এদিন ফ্ৰাই কৰা মাছটো, পুৰিও খাই নে পুৰিও দিব পাৰি চাগে, মাছটো পুৰি পেলাই ভালকৈ পুৰিলে দিব পাৰি। তেনেকৈ মই নপৰোঁ, মই ফ্ৰাই কৰা মাছটোকে কাঁইট চাইট এৰুৱাই তেনেকৈ দি দিওঁ, ভাল লাগে, বিৰাট বিৰাট টেষ্টি। মানে সেইটো এদি ঠাণ্ডা ভাত খাবলৈ বিৰাট ভাল, পানী দিয়া ভাত, ঠাণ্ডা ভাত খাইনে, মই বিৰাট ভাল পাওঁ খাই। পানী দিয়া ভাত একাহি ল'ব লাগে আৰু তাৰে পিটিকা অলপ ল'ব লাগে, যিটো কথা ক'লোঁ, হেৰি মাছটো মিক্সিত মাৰি বা হাতেৰে পিটিকিলেও হয়, যেনেকৈ পিটিকে মিক্সিত মাৰিলে পেষ্ট এটা হয় আৰু বেছি টেষ্টি লাগে, গোটেইখিনি মিশ্ৰণ হৈ যায় যে, আদা নহৰু জলকীয়া পিঁয়াজ সব মিশ্ৰণ হৈ যায় যে ভাল লাগি যায়, তেনেকৈ ঠাণ্ডা পাত এক কাঁহি খাই দিব পৰা যায়। গুৰেশ্বৰত মেকআপ কৰি থাকোঁতে মোক মনীষাই লগ ধৰিবলৈ আহিলে, মনীষা বৰ্মন, তাই আচলতে মোৰ ভিডিঅ' সদায় চাই থাকে, খুব ভাল লাগিছে তাই লগ ধৰিবলৈ আহিলে। আধা মেকআপ পূৰাকৈ তাইলৈ ফটো উঠিব খুজিছিলোঁ, কিন্তু নহয় বোলো অলপ ৰ'বা তুমি, তাই চিট লৈ পেলাই ৰখি থৈ ৰখাই থৈ আহিছে, সেইকাৰণে অলপ ৰ'বা, মেকআপটো অলপ কৰি লওঁ, নহ'লে বৰ বেয়া দেখি ঢেলঢেলীয়া বগা দেখি, তাইক ৰখাই থ'লোঁ, তাইৰ লগত ফটো উঠিলোঁ, বৰ ভাল লাগিল, তাই অহাৰ কাৰণে ধন্যবাদ, সদায় চাই থাকিবা ভিডিঅ'। এইয়া মোৰ দেউতা, দেউতাক চাওঁ চাওঁ কৈ আছিলে নহয়, দেউতা এয়া, দেউতা আচলতে সেই ভৰি বিষ হৈছে, ভৰি বিষৰ কাৰণে বৰকৈ যাব নোৱাৰে, নহ'লে নাটক চাব গ'ল হয়, কিন্তু ভৰি বিষৰ কাৰণে নাযায়। দেউতা কৈ দিয়ক আকৌ ভৰি বিষৰ কাৰণে নাযাওঁ বুলি, ভৰি বিষৰ কাৰণে নাযায় যে কৈ দিয়ক, নাটক চাব, থিয়েটাৰ চাবলৈ লগ ধৰিছিলোঁ, নাযায় ভৰি বিষ যে, ভৰিটো বিষ একদম, আঁঠুৰ বহুত বিষ দেউতাৰ, এই আঁঠু বিষ ঢেৰ বিষ হৈছে, কিবা হ'ল কিবা বেমাৰ হয়, বিষ বহুত। এতিয়া চৌলৈ যাবলৈ ওলাই ল'লোঁ, এতিয়া যাওঁ, এই মা, বাই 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 বাই, আকৌ এটা বেলেগ ভিডিঅ' লগ পাম, বাই বাই।